মদন কামদেৱত আচলতে দুটা মিথ জড়িত হৈ আছে এটা মিথ হৈছে কি তাৰে যিখিনি মানুহ সেই মানুহখিনিয়ে বিশ্বাস কৰে যে ইয়াতে যেতিয়া শিৱৰ প্ৰকোপত বা শিৱৰ খঙৰ কোবত কামদেৱ ভস্মীভূত হৈছিলে তাতে ৰুটি দেৱীয়ে বহুদিন শিৱক পূজা কৰিছিলে আৰু পূজা কৰাৰ পিছত তাতে সন্তুষ্ট হৈ মানে কাম ৰূপ নতুনকৈ কামে ৰূপ এটা পাইছিলে দ্বিতীয় মিথটো হৈছে কি যে তাতে কাম ত্ৰয়োদশী তিথি এইটো চ'ত মাহত পালন কৰা হয় তাতে বাঁহ পূজাৰ দৰে দুডাল বাঁহ পুতি পেলাই তাতে পূজা কৰে কাম ত্ৰয়োদশী তিথি আৰু এই যিটো কামদেৱে নতুনকৈ পুনৰ্জনম লাভ কৰাৰ যিটো মিথ সেই মিথটোৰ লগত কালিকা পুৰাণৰ কিছুমান কথা জড়িত হৈ আছে কালিকা পুৰাণত এই যিটো ঠাই সেই ঠাইখনক উল্লেখ কৰা আছে মৎস্যধ্বজ পৰ্বত ওচৰেৰে পাৰ হৈ গৈছে দক্ষিণ বাহিনী শাশ্বতী নদী সেই শাশ্বতী নদীটোক চন্দ্ৰকুমাৰ আগৰৱালাদেৱে তেওঁৰ যিখন কামৰূপৰ তীৰ্থ বিৱৰণ সেই তীৰ্থ বিৱৰণত এটা কথা কৈছে মৎস্যধ্বজ পৰ্বতখনেই আচলতে মদনাচল এতিয়াও য'ত পাহাৰৰ ওপৰত মন্দিৰটো আছে তলৰ ফালে আছে মৰা নদী যিটো কোৱা হয় মদনকুৰ বুলি সেই এটা ডাঙৰ কথা আৰু এটা কথা তাৰ লগত জড়িত হৈ আছে যে যেতিয়া বখতিয়াৰ খিলিজীয়ে প্ৰথমবাৰৰ কাৰণে কামৰূপ আক্ৰমণ কৰিছিল তেওঁ ইফালে কুমাৰী কাটা হৈ কামো কুমাৰীপট্টন তেনেকৈ আহি পেলাই তেওঁলোকে মদন কামদেৱত শ্বেল্টাৰ লৈছিল বুলি কয় সেই সময়ত কামৰূপৰ ৰজা পৃথু ৰজাই কৰিছিলে কি যে তাৰ চাৰিওফালে এটা বেৰিকেড দি পেলাই সেই মন্দিৰটো জ্বলাই দিছিলে কিন্তু সেইবিলাকৰ কোনো ঐতিহাসিক সত্যতা বিচাৰি পোৱাটো টান মৈথুন মূৰ্তি আৰু মিথুন মূৰ্তিৰ যিটো প্ৰাধান্য সেই প্ৰাধান্যটোৰ কাৰণেই আচলতে মদন কামদেৱক বহু লোকে খাজুৰাহু বুলি ক'ব খোজে কিন্তু খাজুৰাহুৰ লগত তুলনা কৰিলেও কিন্তু সেই মূৰ্তিবিলাক খাজুৰাহুৰ দৰে ব্লেটেণ্ট নহয় মানে আপোনাক কৈছোঁ যে খুব বেছি এক্সপ'ছিভ নহয় তাৰ অকল প্লিন ছেকশ্যনটোত নৰাথৰা বুলি কয় আৰ্কিঅ'লজিৰ ভাষাত সেই প্লিন ছেকশ্যনটোত ইৰটিক স্কাল্পচাৰখিনি আছে আৰু এই ইৰটিক স্কাল্পচাৰৰ যিটো কাৰবাৰ এই কাৰবাৰটো হৈছে কি যে সেইবিলাক বহু পৰিমাণে ছিকুলাৰ সেইবিলাক এনেকুৱা নহয় যে তাত কোনো ধৰ্মীয় বিষয় এটা লৈ পেলাই তাক তাৰমানে অংকন কৰা গৈছে আৰ্থসামাজিক বা সামাজিক বিভিন্ন ধৰণৰ কথা যেনে ধৰক তাতে নৃত্যৰ কিছুমান চিন আছে সেই নৃত্যৰ চিনবিলাক আপুনি যদি তুলনা কৰে তেতিয়াহ'লে দেৱদাসী নৃত্যৰ লগত পাব দেৱদাসী নৃত্যক আমি যি তিনিটা প্ৰকাৰত ভাগ কৰোঁ সেই তিনিও প্ৰকাৰৰ নৃত্যৰ আমি কিছুমান বস্তু আমি দেখা পাওঁ এটা হৈছে কি ৰাজদাসীসকলে কৰা নৃত্য এটা হৈছে কি অলংকাৰদাসীসকলে কৰা নৃত্য এটা হৈছে দেৱদাসীসকলে কৰা নৃত্য ভাস্কৰ্যৰ ফালৰ পৰা সেইটো এটা ইম্পৰ্টেণ্ট কথা যিকেইটা সূৰ্যমূৰ্তি আছে সূৰ্যমূৰ্তিকেইটাৰ বৰ ডাঙৰ কথা এটা আছে সূৰ্যমূৰ্তিকেইটা হৈছে কি সেইকেইটা আপোনাৰ দক্ষিণ ভাৰতীয় সূৰ্যমূৰ্তিত তাত আমি প্ৰভাৱ দেখা পাওঁ দক্ষিণ ভাৰতৰ সূৰ্যমূৰ্তিবিলাক ভৰি দুখন খালী থাকে তাৰপিছত দুটা পদুম থাকে আৰু পদুমবিলাক গোটেইটো ফুলি নাথাকে আধা ফুলা অৱস্থাত থকা অৰ্ধ মানে বিকশিত কিছুমান পদুম হাতত দুই হাতত লৈ থাকে আৰু মদন কামদেৱত আমি এই ধৰণৰ সূৰ্যৰ মূৰ্তি আমি দেখা পাইছোঁ এতিয়া এটা প্ৰশ্ন হয় যে আচলতে মদন কামদেৱত দাক্ষিণাত্যৰ প্ৰভাৱটো ক'ৰ পৰা আহিল যে উত্তৰ গুৱাহাটী আগৰে আচলতে কামৰূপ নগৰ গতিকে কামৰূপ নগৰৰ একেবাৰে সীমান্ত মানে জাষ্ট নগৰখনত সোমোৱাৰ আগমুহূৰ্তত সেই মন্দিৰটো আছে মদন কামদেৱ আগৰ পৰাই আমি জানো যে মন্দিৰবিলাকে সাধাৰণতে বিভিন্ন পৰিভ্ৰমণকাৰী বা বিভিন্ন ধৰণৰ মানুহবিলাকক শ্বেল্টাৰ হিচাপে কাম কৰিছিল কিন্তু মদন কামদেৱতো ঠিক তেনেকুৱা ধৰণৰ এটা শ্বেল্টাৰ হাউচ আছিল কাৰণ তাত আমি শিলৰ মন্দিৰটো দেখিছোঁৱেই তাৰ লগে লগে আমি ইটাৰ মন্দিৰো দেখা পাইছোঁ প্ৰায় 18টা মানে শিলৰ আপোনাৰ ভগ্নাৱশেষ আমি দেখা পাইছিলোঁ মন্দিৰৰ ভগ্নাৱশেষ প্লিণ্টবিলাক আছিল আৰু এতিয়া আকৌ নতুনকৈ এক্সকাৰ্ভেশ্যন হৈ আছে তাত আমি আকৌ নতুন নতুন কথাবিলাকো আমি দেখা পাই আছোঁ ইয়াতে কেইটামান বৰ বেলেগ ধৰণৰ ভাস্কৰ্য আছে যেনে বৈকুণ্ঠ বৈষ্ণৱীৰ যিটো ভাস্কৰ্য এই ভাস্কৰ্যটো সমগ্ৰ অসম নহয় মই ভাবোঁ কি গোটেই ভাৰতবৰ্ষতেই এটা বিৰল প্ৰকৃতিৰ তাৰমানে বৈকুণ্ঠ বৈষ্ণৱী এইটো এতিয়াও তাত মদন কামদেৱৰ যিটো ছাইট মিউজিয়াম আছে ছাইট মিউজিয়ামত বৈকুণ্ঠ বৈষ্ণৱীৰ কথাটো লিখা আছে ৰথ টাইপৰ টেম্পল বা ৰথ আকৃতিত বনোৱা টেম্পল আপুনি গোটেই অসমত নাপায় সেইটো মদন কামদেৱত আছে আৰু সেইটো প্লিনটো ইমান ধুনীয়াকৈ আছে যে আজিও এজন মানুহ গ'লে প্ৰথমতে গৈ পেলাই মণ্ডপম পাব তাৰপিছত গৰ্ভগৃহ পাব একেবাৰে কৌজইন হৈ পেলাই আছে অদূৰ ভৱিষ্যতে যদি তাত খনন কাৰ্য কৰা হয় আৰু কিবা কিবি নতুন নতুন বস্তু ওলাব
মদন কামদেৱৰ যেটো পঞ্চৰথ টেম্পল তাৰ যেটো মূল গৰ্ভগৃহৰ তিনিওফালে তিনিগৰাকী দেৱী আমি অস্তিত্ব দেখা পাওঁ মন্দিৰৰ মূল গৰ্ভগৃহত সোমোৱাৰ লগে লগে তাৰ ঠিক বাওঁচাইডে দেৱীকুষ্ঠত এগৰাকী দেৱী আছে কালিকা পুৰাণৰ মতে সেইটো দেৱী তৃতীয়া ত্ৰিপুৰা বুলি আমি আইডেণ্টিফাই কৰিব পাৰোঁ আৰু মূল গৰ্ভগৃহৰ ভিতৰত যিটো যিখন প্ৰতিমা আছে সেই প্ৰতিমাখন ৰঙা কাপোৰেৰে ঢাকি থোৱা হয় সেই প্ৰতিমাখন আচলতে উমা মহেশ্বৰ য'ত মহেশ্বৰৰ কোলাত উমা বহি আছে আৰু তেওঁৰ উন্থিত দণ্ড মানে তেওঁৰ যিটো জেনিটেল পাৰ্টটো ইৰেক্ট পজত আছে বিগ্ৰহটো যথেষ্ট পৰিমাণে ইৰোডেড হৈ গৈছে তাক ধৰিবৰ কাৰণে বৰ দিগদাৰী খুব ভালকৈ চালেহে গম পোৱা যায় তাৰ যি স্থানীয় বাসিন্দা আছে তেওঁলোকে মদন কামদেৱ বুলি মূল দেৱতা বুলি তেওঁলোকে পূজা অৰ্চনা কৰি আছে আৰ্কিঅলজিকেল যিটো ছাইট আছে ছাইটটোৰ অলপ ওপৰৰ ফালে নতুনকৈ এক্সকাভেশ্যন হৈছে তাত এটা বৰ ধুনীয়া এটা ডোৰ জেম্প এটা ওলাইছে ডোৰ জেম্পটোত দেখা গৈছে যে এটা হাতী আৰু দুই ছাইডে দুজন মানুহে ত্ৰিশূল লৈ পেলাই হাতীটোক আক্ৰমণ কৰি আছে সেই শিলৰ মন্দিৰৰ ডোৰ জেমৰ মাজভাগত গণেশৰ মূৰ্তি একোটা একোটা আছে শিল্পশাস্ত্ৰৰ নিয়ম অনুসৰি যদি তেনেকুৱা ডোৰ জেমৰ মাজত আপোনাৰ গণেশৰ মূৰ্তি দেখা যায় তেতিয়াহ'লে সেইটো এটা শিৱ মন্দিৰ বুলি ক'ব পৰা যায় তাৰ উপৰঞ্চি দৌৰজেমবিলাকত আমি কল্পবৃক্ষৰো একোটা একোটা চিন পাওঁ কল্পবৃক্ষবিলাক ডাঙৰ ডাঙৰকৈ ধুনীয়াকৈ পাহি দি পোৱা যায় এতিয়া যিখিনি আপোনাৰ মদনপুৰ বুলি কয় সেইখিনিক আচলতে আগতে কৈছিল চুতীয়াপাৰা মদনপুৰৰ সেই চুতীয়াপাৰা সেই অঞ্চলটোত আপোনাৰ এতিয়াও তাত শিলাগুটি মানুহ আছে তাৰে মানুহবিলাকে সেই ঢেঁকীত ব্যৱহাৰ কৰা অসমৰ ভাষাত পখলি বুলি কয় সেই পখলিটো এতিয়াও তেওঁলোকে বনায় তেওঁলোকেই এটা সময়ত মদন কামদেৱ আৰম্ভ কৰিছিল বুলি ক'ব পৰা যায় আৰু লগতে তাত ধ্বংস সম্পৰ্কটো এটা কথা আছে যে তাত যিসকল স্থানীয় বাসিন্দা তেওঁলোকে কিন্তু কয় যে কালাপাহাৰে এই মন্দিৰটো ধ্বংস কৰিছিল কিন্তু কালাপাহাৰৰ যদি আপোনালোকে ইতিহাসটো চায় বা কালাপাহাৰ যিটো ৰুটেৰে আহিছে বা যিফালেৰে আহিছে সেইটো যদি অধ্যয়ন কৰা যায় তেতিয়াহ'লে দেখা যায় যে আচলতে মদন কামদেৱত কালাপাহাৰে আক্ৰমণ কৰা নাছিলে এই ভূমিকম্পৰ ফলতেই আচলতে এই মন্দিৰটো ধ্বংস হৈছিলে আৰু মদন কামদেৱ এতিয়া যিখন গাঁৱত অৱস্থিত সেই গাঁওখন হৈছে আলিপূব আলিপূব সম্পৰ্কে আপোনাৰ শিৱসিংহই দিয়া এখন লিপি আমি পাওঁ কিন্তু সেই লিপিখন আপোনাৰ প্ৰাচ্য শাসনাৱলীত মহেশ্বৰ নেওকচাৰে তেওঁ অলপমান কথা লিখিছে লিপিখনৰ পাঠোদ্ধাৰো কৰিছে কিন্তু লিপিখনৰ পাঠোদ্ধাৰ কৰিলেও সেইখনকে আমি মদন কামদেৱৰ আহোম ৰজাসকলৰ কিবা পেট্ৰনাইজেশ্যন আছিল বুলি আমি কোৱাটো অলপমান টান ধৰ্মীয় যিটো আমাৰ মাজত একতাৰ বান্ধ সেই সম্পৰ্কেও মদন কামদেৱে আমাক এটা চিনাকি দিয়ে যে মদন কামদেৱৰ যিবিলাক যি খাজনা বা তিলাক মাটি ভূমিদান দিছিল বুলি মানুহে কয় এই ভূমিদান দিয়া খাজনা তোলাৰ দায়িত্ব লৈছিল এজন মুছলমান মানুহে আৰু এই মুছলমান মানুহজনে পিছত কিবা কাৰণত এটা মন্দিৰ কমিটিৰ লগতেই হওক বা কাৰোবাৰ লগত হওক এটা মতানৈক্য হৈছিলে যাৰ ফলত সেই লিপিখন বা সেই তাম্ৰলিপিখন তেওঁ ক'ৰবাত দলিয়াই দিয়া বুলিও একাংশ মানুহে কয় সি কিমান দূৰ সত্য ক'ব নোৱাৰি কাৰণ লিপিখন আমি পোৱা নাই গতিকে মদন কামদেৱত কিন্তু আহোম ৰজাই দিয়া এই ভূমিদান আছে আৰু তাৰ মানুহবিলাকে এইটো কথা মানি লয় ইটাৰ ব্যৱহাৰৰ মন্দিৰ আমি কেইবাটাও পাইছোঁ গতিকে সেইকেইটাই এটা কথা প্ৰমাণ কৰে যে আহোমৰ দিনতো এই মন্দিৰটোত আপোনাৰ কিছু পৰিমাণে কনষ্ট্ৰাকশ্যন হৈছিলে হয়তো গোটেইবিলাক নহ'লেও কিছু পৰিমাণে কনষ্ট্ৰাকশ্যন হৈছিলে আৰু ভূমিকম্পৰ ফলত সেই অঞ্চলটো ধ্বংস হৈ গৈছিলে আৰু ভূমিকম্পৰ ফলত ধ্বংস হোৱাৰ এটা ডাঙৰ কথাটো এইটোৱে যে মন্দিৰবিলাকৰ শিলবিলাক একমোৱা হৈ পেলাই পৰি আছে ভূমিকম্পৰ জোকাৰণিৰ কাৰণে এনেকৈ পৰি যোৱা যদি ভাঙি দিলে হয় সিঁচৰিত হৈ থাকিলে হয় কামৰূপৰ ৰজাসকলক কোৱা হয় যে যিসকল পালবংশীয় ৰজা মদন কামদেৱৰ মূৰ্তিৰ যিটো ষ্টাইল সেই ষ্টাইলটো যদি চোৱা যায় তেতিয়াহ'লে আচলতে এইটো পালবংশীয় ৰজাসকলৰ দিনত কৰা বুলি কোৱা হয় কাৰণ আৰ্কিঅ'লজি ডিপাৰ্টমেণ্টে সেইটো 11-12 centuries বনোৱা বুলি কয় কিন্তু তাক যদি আমি ফিজিঅ'নমিকেল এনালাইচিছ বা শাৰীৰিক গঠন সম্পৰ্কে যদি আমি অলপ আলোচনা কৰোঁ তেতিয়াহ'লে আমি দেখা পাম যে তাত কিছুমান মূৰ্তি আছে যিবিলাক মূৰ্তি আপোনাৰ খ্ৰীষ্টীয় নৱম শতিকাৰে আৰু নৱম শতিকাত আপোনাৰ কামৰূপত কেইবাজনো বিখ্যাত পালবংশীয় ৰজাই শাসন কৰিছিলে যেনে ৰত্নপালকে আৰম্ভ কৰি এনেধৰণৰ ৰজাবিলাকে গতিকে তেওঁলোকৰ অৱদান নিশ্চয়কৈ তাতে আছে শেষত মই এটা কথাই ক'ব খোজোঁ যে মদন কামদেৱৰ যিটো কনষ্ট্ৰাকশ্যন
এই কনস্ট্রাকশনটোত কিন্তু রাজকীয় পৃষ্ঠপোষকতাতকে নিব্রণিক শ্রেণীর পৃষ্ঠপোষকতা বোধহয় বেশি আছিল, কারণ মন্দিরবিলাকৰ আকৃতিবিলাক সৰু সৰু। রাজমোহন নাথে তেওঁৰ এটা কথা কৈছিলে, তেখেত প্রত্ন প্রাচ্যতত্ত্ববিদ, কামরূপলৈকে বিভিন্ন সময়ত দক্ষিণ ভাৰতৰ পৰাই হওক বা উত্তৰ ভাৰতৰ বিভিন্ন অঞ্চলৰ পৰা বণিক শ্রেণীর মানুহবিলাক ইয়ালৈকে আহিছিলে। গতিকে এই বণিক শ্রেণীর প্রভাবও আমি মন্দিরটোত কিছু পরিমাণে আমি দেখা পাওঁ। দক্ষিণ ভাৰতৰ আমি প্ৰভাৱো দেখা পাওঁ, আমি উত্তৰ ভাৰতৰ উৰিষ্যা নাৰাতৰো আমি কিছু পৰিমাণে প্ৰভাৱ দেখা পাওঁ। মন্দিৰৰ চাইডে চাইডে যিবিলাক অংগশিখৰ আছে, চাইট মিউজিয়ামটোত থৈ দিয়া আছে, অংগশিখৰটোৱে মন্দিৰটো অৰিজিনেলি কেনেকুৱা ধৰণৰ আছিল এই সম্পৰ্কেও আমাক এটা ধাৰণা দিয়ে।